এয়া বিকশিত অসমৰ উন্নয়নৰ স্বৰূপ। কুলাত কেঁচুৱা আৰু মূৰত পানীভৰ্তি কলহ, পাহাৰীয়া পথেৰে যাত্ৰা এডল মহিলাৰ এই দৃশ্য বোকাখাট সমষ্টিৰ কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত খালুৱা এনচি গাঁৱৰ 7 নং ৱাৰ্ডৰ। চাহ শ্ৰমিকৰ বসতিপূৰ্ণ অঞ্চলটোত খোৱা পানীৰ উৎস মাত্ৰ এটা কুঁৱা হয়। পানীৰ সন্ধানত এইদৰেই এইসকল মহিলাই কৰিছে যাত্ৰা। কুঁৱাটোৰ অস্বাস্থ্যকৰ পানী সংৰক্ষণ কৰিয়েই পানীৰ অভাৱ পূৰ কৰিব লগা হোৱাৰ বাদে আন কোনো গত্যন্তৰ নাই অঞ্চলবাসীৰ। সৰু কেঁচুৱা আছে, ছমাহ 7 মাহ হৈছে কেঁচুৱা। সৰু কেঁচুৱালৈ পানী ল'বলগীয়া হয়। ঘৰততো বেলেগ মানুহ নাই আৰু বৰ্তমান ময়ে আছোঁ, মানুহজন কামত থাকে। কেঁচুৱা এটাই আছে, আমি ইয়াৰ পৰা পানী নিব লাগে। বৰষুণ দিলেতো পানী ভৰ্তি হৈ যায় বা বানপানী হ'লে জুৰিও ভৰ্তি হৈ যায়। সেই লেতেৰা ঘোলা পানী আহে, ঘোলা পানীত আমি গা ধুব লাগে। আৰু বৰষুণ দিলে জুৰিটো ভৰ্তি হৈ যায়, সেইটো শুকালে পানী খাব লাগে, সেইটোও ঘোলা থাকে, সেইটোও বইল কৰি পানী খাওঁ কেতিয়াবা তেনে। আনহাতে অঞ্চলটোত থকা অংগনবাদী কেন্দ্ৰৰ কণ কণ শিশুৰ বাবেও ইয়াৰেই পানীৰ যোগান ধৰে স্থানীয় ৰাইজে। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগানৰ পৰিকল্পনাৰে চৰকাৰে গ্ৰহণ কৰা জল জীৱন মিছন অস্তিত্বহীন এইটো অঞ্চলত। আজিলৈকে আমাক পানী দিম ইমান বছৰ হ'ল চৰকাৰ, এইটো মোদী চৰকাৰ, হিমন্ত বিশ্ব শৰ্মা ক'ত আছে? ইমান দিন হ'ল আমাক পানী দিয়া নাই। ভোট ল'বলৈ আহে, ভোট লৈ গুচি যায়, কিন্তু পানী আমাক খাইছোঁ নাই খোৱা, কি খোৱা নাই একো সুধিবলৈ নাহে। অংগনবাদী কেন্দ্ৰটোত আমি পুখুৰী পাই পানী নিদিওঁ, তাতো এই ঘোলা পানীটোৱে খায়। ঘোলা হৈ যায় যেতিয়া বৰষুণ দিয়ে, মাটি কুঁৱাহে ঘোলা পানীয়ে নি অংগনবাদী সৰু সৰু ল'ৰা ছোৱালী খায়, আমিও খাওঁ, সেয়া সিহঁতিও খায়। অনাময় আঁচনিয়েও ঢুকি নোপোৱা অঞ্চলটোত নাই শৌচালয়, লেট্ৰিন বাথৰুম একো নাই। আমাৰ চব জংঘলত যায় মানুহে, কিছুমানক এঘৰ দুঘৰক দিছে আৰু সেয়াই দিলে আৰু সামৰি মাৰিলে আৰু, এতিয়া আমাক দিয়া নাই। আমি এই জংঘলত যাওঁ, বাগানত যাওঁ, তেনেকুৱাই যাওঁ। চৰকাৰী ঘৰ পাইছে নাই? পোৱা নাই, এঘৰে পাইছে আমাৰ এই গোটেই এৰিয়াটোত, এঘৰে পাইছে আৰু চৰকাৰী ঘৰ পোৱা নাই। দিম বুলি কয় আৰু দিয়া নাই। তেওঁলোকৰ অভিযোগ, কেৱল নিৰ্বাচনৰ সময়তহে ভোট ভিক্ষা কৰিবলৈ আহে জনপ্ৰতিনিধি। বহু প্ৰতিশ্ৰুতিৰ পাছতো খবৰ ল'বলৈ আহৰি নাথাকে তেওঁলোকৰ। নাই, ভোট বিচাৰিতো বহুত আহে, মানে ইলেকশ্যন আহিলে আৰু সন্ধিয়া হ'লে আৰু মানুহ চাব কিমান মানুহ আহিব। তাৰপিছত আৰু ইলেকশ্যন পাৰ হোৱাৰ পিছত আৰু আমাক সুধিবলৈ একো নাহে আৰু, পাহৰি যায় তেতিয়া আৰু, আমাক ইলেকশ্যনৰ সময়তহে আহে আৰু। এই দৃশ্য দেখাৰ পাছত স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰাই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। কাজিৰঙাৰ পৰা ইমৰাণ আলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।